মানুহক টকা দিয়াৰ ভয়তে হিয়াত ভয় লাগিছে কৰবাত মই ঠিকে চিন্তা কৰিছিলোঁ সিহঁতৰ বেজি আৰু টকাকেইটা ঘূৰাই নাপাম সিহঁতক প্ৰথম ধৰাৰ দিনাখনে টকাকেইটা ওলাই ল'ব লাগিছিল আমি গেছেকে দেখোন ইমান মাৰ ধৰ কৰাৰ পিছতো টকাকেইটা ঘূৰাই নেতলা আৰুনো কি উপায় আছিল পাঁচ হাজাৰকে টকা এনেই দিব পাৰি না হয় মানুহটো তই কিবা এটা ব্যৱস্থা কৰচোন হয় মানুহটো অঁ আইচা বে আইলং দে অ ৰংলে কি কৰচোন তই ই আজি আমাৰ সুখীয়ে জানটো সিচি কেইটামান সৰু মাছ আনছি তাকেই ভাবছো অলপমান পাতত দেও খাই ভাল পাবি দে বহুত দিন খোৱা নাই আৰু এ খাই ভাল লাগব দে অ ভাল লাগব তো ঐ হাপা হাপা ঐ হাপা এইবাৰ আছে পথাৰত গৰু গিতা চাই আও এ কি হলে গৰম খবৰটো শুনছে নে নাই ওই গৰম হবাৰে পলাল পলাল কি পলাল আলু আৰু কুৰবান পলাল গাঁৱৰ ও হয় নেকি সেইকাৰণে আজি কেইদিনমান হেহাতৰ দোকানখনৰ চিনচাবেই নাই যিহেতু ভাল নাপায় তাই কাৰণে কান্দে কি ভাবি তই মনটো শান্তি লাগে না হা কান্দিলেনো মনটো শান্তি লাগে না নতুন নতুন কথাবিলাক কবা হা তই তোর মনটো খালি ভাল কর তাই তোর মরম বুঝি নাপালে কি করবি এতিয়া
খুলিয়ে মই মারা কারণে গেল না এ তরে মোটা মাকির কাজে লাগে থাকে তাই ভুল করার কারণে হে তুই মারছিলি গেল গেল আর তোটা বিতে ঢুকলে সাহেব মোর এ মাকিকে কোপানো রং কানছি এই না কানবি আ তুই চিন্তা না করবি মই আসু না ঠিক আছে না কানবি দুঃখ না করবি তই কান্দি থাকিলে মোৰ কান্দ আহি যায় না মোৰ কান্দ আহিলে বন্ধ নহয় তোৰ বন্ধ হলে মোৰ বন্ধ হব হাইছো নে হাইছো আগতে হাইব লাগে কান্দা পিছে তেন্তন কওক আমাৰ চিনেমাখনৰ কাৰণে হিৰোইনজনী ঠিক হ'ল পিছে হিৰোজনহে ঠিক হোৱা নাই তুমি কি ভাবিছা বাৰু মানে মই ভাবিছোঁ এইবাৰ আমাৰ চিনেমাখনৰ কাৰণে এজন ডাঙৰ মানে ভাল গ্লেমাৰ আৰ্টিষ্ট ল'ম তেতিয়াহে চিনেমাখনৰ ভৱিষ্যত থাকিব মানে মানুহে চাই ভাল পাব তেনেকৈ ভুল তোমাৰ আইডিয়া সম্পূৰ্ণ ভুল গ্লেমাৰ আৰ্টিষ্ট থাকিলে যে চিনেমাখন চলিব তাৰ কিবা মানে আছে নেকি নচলিবওতো পাৰে দেখা নাই ইমান ডাঙৰ ডাঙৰ বাজেটৰ কিমান ডাঙৰ ডাঙৰ প্ৰডিউচাৰৰ ইমান ডাঙৰ ডাঙৰ গ্লেমাৰ থকা স্বত্বেও চিনেমা ফ্লপ মাৰে আপোনাৰ ধাৰণাটো ভুল হৈছে চব বস্তু সমানে নচলে নহয় আজিকালি এখন ভাল চিনেমা কৰিবলৈ হ'লে গ্লেমাৰ আৰ্টিষ্ট থাকিব লাগিব তেতিয়াহে মানুহে ভাল পাব চাব এইবোৰ ভাবি চিনেমা কৰোঁতেইতো মই ফ্লপ খালোঁ সেইবোৰ গ্লেমাৰ আৰ্টিষ্ট লৈ একো লাভ নাই সেইবোৰকতো সকলোৱে চায়ে থাকে আপুনি এতিয়া কি ক'ব বিচাৰিছে তাৰমানে আপুনি নতুন আৰ্টিষ্ট ল'ব নি একজেক্টলি তুমি ঠিক ধৰিছা মোক লাগে নতুন মুখ শেৱালি ফুলৰ দৰে ফুল কোমলীয়া এটি নতুন মুখ আচ্ছা ত্যাপী মহাশয় আপুনি নতুন আৰ্টিষ্ট ফুল কোমলীয়া আৰ্টিষ্ট ল'লেই যেনিবা মানুহে তেওঁলোকক কেনেকৈ চিনিব আৰু তাৰ উপৰি নতুন আৰ্টিষ্টে সেই ড্ৰামা নাটক ভাওনা এইবোৰ কৰিব পাৰিব জানো কেলেই নোৱাৰিব পাৰিব লাগিব আকৌ এতিয়া আৰু সেই পুৰণিকলীয়া যুগ নাই নহয় এতিয়া কম্পিউটাৰৰ যুগ ল'ৰা ছোৱালীবোৰ আপ টু ডেট হ'ল সেইকাৰণে পৰিৱৰ্তন লাগে বুজা নাই আজি গান শুনি নাচা নাই দেখোন এই হা কি কৈছা আজি গান শুনি দেখোন ডেন্স মৰা নাই ভিঠি উঠা হে বেং আজিৰ গানটো ইমান হিটৰ গান নহয় তাৰমানে সেইকাৰণে কিবা ফিলিংছটোৱে অহা নাই হয় নেকি অঁ থাক মই যাওঁ দে তোকো মুদি কিনে মোক শুই থাকিলে কেনেকৈ দেখাবে তাকে চাই আছোঁ ৰ হা ভালে কৰছা দে কিন্তু মই চকুকেইটা মুদি থাকিলে আইনাত দেখোন মোৰ চুবিটোকে দেখা নাপাঙে আইনাখনৰ কিবা গুণ্ডগোল আছে নেকি হৈ মোৰ আঁত চাওঁ ইফালে আছন ইফালে তোক তো বুজাই লাভ নাই বুজি পাইছ না ওই খাপলা আগবাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো ড্রেগন ইউজ হিমালয়ান নিম ফেস ওয়াশ স্ক্যাল প্লাস শ্যাম্পু নেরোলেক সুরক্ষা আইডিয়া 4G প্রেস্টিজ প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক ভিভেল সো কিসমিস বেলেটেলো শক্তিশালী আর সুস্থ শরীরের বাবে আয়ুরুইন নিউট্রিগ্রেন এভরিডে মশলা ফিউজন সানফ্রেশ ডেয়ারি হোয়াইটনার সাইকেল পিওর আগরবত্তি আর সুপার ভেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কমাল আৰু তাৰ উপৰি নতুন আৰ্টিষ্টে সেই ড্ৰামা নাটক ভাওনা এইবোৰ কৰিব পাৰিব জানো কেলেই নোৱাৰিব পাৰিব লাগিব আকৌ এতিয়া আৰু সেই পুৰণিকলীয়া যুগ নাই নহয় এতিয়া কম্পিউটাৰৰ যুগ ল'ৰা ছোৱালীবোৰ আপ টু ডেট হ'ল সেইকাৰণে পৰিৱৰ্তন লাগে বুজা নাই ঠিক আছে আপুনি বাৰু পৰিৱৰ্তন কওক পিছত কিন্তু চিনেমাখন ফলপ হ'লে মোক নুদুখিব মোৰ চিনেমা হিট হ'বই তুমি চিন্তা নকৰিবা গাঁৱৰ চহৰৰ চিনেমাবোৰ যেতিয়া কেমেৰাত বন্দী হ'ব কি সুন্দৰ লাগিব নহয়নে পিছে ফুলকুমলীয়া নিউ হিৰোজন কাক ল'ম বুলি ভাবিছে সুন্দৰ ফুলকুমলীয়া হিৰো নাম তাৰ চালু মই তাক অলৰেডি কথা দিলোঁ অ' তাৰমানে আমাৰ সেই সগমাষ্টৰৰ পুতেক চালু নি বাৰু একজেক্টলি তুমি ঠিকেই ধৰিছা সিয়েই হ'ব আমাৰ চিনেমাৰ হিৰো ত্যাপী মহাশয় নেজানো আৰু ক'ব নোৱাৰিছোঁ এইবাৰ চিনেমাহে শ্বুটিং হয়নে ভাওনাহে শ্বুটিং হয় আৰু চিনেমা হ'ব তুমি চিন্তা নকৰিবা নকৰো বাৰু আজি গান শুনি নাচা নাই দেখোন এই হা কি কৈছা আজি গান শুনি দেখোন ডেন্স মৰা নাই ভিঠি উঠা হে বেং আজিৰ গানটো ইমান হিটৰ গান নহয় তাৰমানে সেইকাৰণে কিবা ফিলিংছটোৱে অহা নাই হয় নেকি অ থাক মই যাওঁ দে
Yeah, ini kun kela. Oi kakak, rosura. Oi rosura ro. Ki hole aku moratu. Oi kakak. Eh? Toh hari, etah bostu lulu hein kie. Ki bostu ei? Eh, buriha bostu dikhesu ro. Eh? Toh dia kun khuja bahaya dholiye binti uta. Eh, khuja nai ro, dikhesu. Kuntu diliba falu buyo. Ah, itu geding ro. Eh, net kakia oi ki bostu? Dikhesu ro. Oh, ya dah kun mobile ei. Oh, mobile ei. Murtu bea hoya se, muka tak laga asil ei. Hey, sunset pasai itu ke leto? Hey, yat kiki kurba pari dah khusus? Ya galah hospital ni balaga hoya se kakak. Hospital? Hospital tak kau kia hoy? Yeah, bang. Hospital nu hoya kakak. Hey, mobile halukuran mikari tak ni balak bu? Hey, kerana tu komo disung tak kau nuna? Hey, egila ada bemani mobile muk nanggei, muk burbok panapa isa? Cao, kahira ho? Eh, thoka apa isi? Iman nizar kakak beli kom dah mod dibokusung tak kau nunoi? Hey, Iman dunia ofar pasi. Badiza, don isno customer bang nalge. Moida, bela customer bisri zawe falu bu. Hey, mobile. Hah? Kiko ha? Ama salu sinemar hero? Ba, orang murba. Iban ukun hei pothar mangkuran jat. Tidak kerela dia hanola. Eklah kisah mertua Robert Ziyai. Bhagawan orang kipa, buci. Eklah kanso, Bhagawan orang kipa. Wokia, tar kustit lihkan asil rasbogar sebuli. Wo eklah kan folia le dok. Bhagawan orang kipa, rasbogi hoy, nak kipa durbogi hoy. Mudah kan kata tu bisa kau na ya. Wokia bisa kau na dok, bisa kalo. Hei jurba, kata tu bahu sun. Akan sinema kau dijudi amar bapai, sinema kan orang hero hoyzai. Akan baru judi bika hoyzai. Tetapi nama mak bapa yang boleh sini nak kiri, kenapa mahal lagi bono? Iya kata ko ha, mahal lagi bo. Orang murba, bo sahur dokon orang bunyat, pam di file, gula bana ano bo ha? Iri, itu biasa ni lor prajudi manusia ini tak kuhde. Eh, tu mar hafal atau arot kuna se? Tetapi bahi kikoi. Oh, iba koi tahi, iya den bo. Ya, amar kata aku buang pang. Hei, jurba. Kata tu dekun Fabiye bor halak si dok. Fabiye halak si dok. Oh, besi Fabi file. Kali cuma tu garam dokir bawa uca. Eh, amot tolol dikeman amor puli gosar tu mida sana. Adeksu. Tarik iba sob amor puli gosoi niki. Ya, apun iya rusa ni malukon amor puli korban le dok. Hampur gosi. Keman sinema bonai. Sob sinema iba ibikat hoy. Oh, bohut sinema flop mide. Ita amar bapar kanu jodi hei flop maral listur pore. Tumare eman uca hor ki goti abu. Kini orang Mongolia kau tak gilakan kau jaga dok. Amar bapa isi nemat, kita tak boleh lap nama dia dok. Mereka flop apa boleh katang dia kau naik. Kamu bawa nak kau satu hezin dia kau isu. Sinda kau nak dia putih saja. Nak korbo. Enak, enak orang Mongolia kau tak sinda, kita tak nak korbo. Hmm. Habo. Ellu. Sinda kau tu ellu. Hehe. Tapi hero mak. Hoi Bengra, ainat kisah ya sa? Subu mudi gini mau kui tak lihat kian kita kape tak kisah sumro? Ha, halai kursa deh. Kindo mau suku kita mudi tak lihat, ainat dekun mau subi tu ke dekana bange? Ainat kanor kiba gundu gula seni ki? Hoi murato, saung ipalasan. Ipalah, tuk tuk bujai lab nai, buji pasana. Hoi, kiulie. Hoi, sun kiba thanda laksi sunu. Hoi, kiulie, kini usye. Hey, who you ne? Who ke? Hey, chulda chuldi ason. Yar ki ba hushe? Hey, hey, roshulo, shinda no kurbe. Hey, who you ne? Chuldi ay? Hey, who ki? Kya no iman ha kar kosa? Ki hushi yar? E ho thada dekhun kupa dhorshe. Kupo ni joru chille ke? Huh? O dekhun hoy? Yar ka tu dekhun ekdom joi ni sina goro. Kesti? Ki hushi? Uchun uchun uchun. Iman thanda. Muri mene ki mohe. Hey, numbra ay. Uchun uchun. Uthut, uth. Rumah gay dukan mana kapur sape di sini? Ibal pabo. Bul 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 bul. Cinta korban aku tu, ram pabi. Muriam, kahirim. Oh bapa, ada nak gimana kau? Sang botol tadi. Naide. Mur bahut tension isi. Aruhan mai. Aje hai sekiam. Ki hari man tension hole? Oh. Khabar kene tok kali ata bahana lagi. Ki bahana kota kusho ha? Tur sehera tu murton mukha hile, mur tension ho jai.
পাগলা হৈ যায় মোৰ মাথাটো বাবা আৰংলে এ দেখোন ঘৰৰ ভিতৰত নাই হা কি কৈছা ৰুমত নাই নাই কত যাব পাৰোই এ মই কেনকে জানো তোমাৰ দুখতে মৰিব পাৰে অ যাচোন যা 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 অলপমান বিচাৰি চাওঁ ক'ত বা গেছি মৰাটো অ ৰ জাঙে কি বাহানার কথা কৈছ হা তোর চেহারা তো মোর সন্মুখ আইলে মোর টেনশন হয়ে যায় পাগলা হয়ে যায় মোর মাথাটো বাবা রাস্তা লৈ গলে মানুহবিলাকে মোক উঠে জীয়ারে বোলে ঘৰত গুচি আহিলে বজাৰত গলে একে কথা মোৰ সেইকাৰণে মাথা নষ্ট হৈ গৈছে এক বছৰ নহওঁতে সোঁৱৰ ভাঙি গ'ল আৰু সেইবিলাক কাৰণতে মোৰ টেনচন বাঢ়ি গৈছে অ বাবা মই ঘৰত থকাৰ কাৰণে তোৰ টেনচন হৈছে না ঘৰত থকাটো টেনচনৰ কথা নহয় তোহাঁতৰ সংসাৰখন ভাঙিল কিয় আৰু গেষ্ট্ৰিক ইমান অজলা লিগিৰা ল'ৰা আৰু ঘৰখনো ইমান ভাল তাৰ পিছতো সংসাৰ হেই অঁ বেয়া ময়ে মই বেয়াৰ কাৰণে ঘৰখন এৰি গুচি আহিব লগা হ'ল হ'লতো আৰু মই ইয়াত থকাৰ কাৰণে যদি তোৰ কিবা অসুবিধা হৈছে চিধাকে কওঁ মই পেহীহঁতৰ ঘৰতে গুচি যাম পাগলি শুনচোনে এখন তোৰে ঘৰ তোক ঘৰত ৰখাৰ কাৰণে মোৰ অসুবিধা একো নাই কিন্তু মানুহগিলানে সমালোচনা কৰাৰ কাৰণে মোৰ মনটো দুখতে ভাঙি যায় গম পাইছ ন এনেও ওচৰৰ মানুহবিলাকৰ হেন চকু আমাৰ ওপৰত এইগিলা বেমাৰ চব জিলাপীৰ চিন্তাতে হৈছে মই গম পাইছো তই ঠিক কথাই কৈছা আৰু বেলেগ কাৰণ নাই ৰবিছে মই তাক চাই আহোঁ অ যাচোন যা ভালকৈ চাই আহিবি সি কিবা ডাক্তৰ চাক্তৰে মাতিব লাগে নেকি ৰঙলে এই দেখোন ঘৰৰ ভিতৰত নাই হা কি কৈছা ৰুমত নাই নাই ক'তো যাব পাৰোই এ মই কেনকে জানো তোমাৰ দুখতে মৰিব পাৰে অ যাচোন যা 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 অলপমান বিচাৰি চাওঁ ক'ত বা গেছি মৰাটো অ ৰ জাঙে যদি গৰম পানীত বহি আছা ওলাই আয়া মৰবি তই মোৰ কথা চিন্তা কৰিব নালাগে চা আয়া মই বেমাৰ এনেকে ভাল কৰিম অ ৰঙলি অ হকে কোন কোন চাই ফেলা ওই পাঞ্জাত মোৰ গা চাল বগলি চব যাব এতিয়া জেলেপি বাপেকৰ ঘৰত যাওয়াৰ কাৰণে ইয়াৰ মাথাটোৱে নষ্ট হৈছে মোৰ মাথা কত কি হৈছে ঠিকে চোন আছে
bang. Hey, father. Toi kintu olap sukhot ki bisi ki tension to lusa hoye. Kino iman chinta korbo lage hoye. Hey, tonte ki bhabsa kintu moi ekla nasno. Mor kintu etai kotha. Amar phuntikhenor ghorot thoba ja kintu ami kitto huru no hom. Eto ji kora kor. Moilu ki kom. Tak ekbar moi kotha to kolu he. Tai dekhun muk pe ae pala. ফেসবুকৰ বিন্দাবনত ভবাৰ মন নাই মোৰ কৃষ্ণ চকুত ভাইয়া হে ৰাজুৱা মাৰ খোৱাৰ দৃশ্য কয়পৰ ঠিকেৰিয়ে লওঁ না মোৰ পে মোবাইল নাই ললে কি হ'ব ঐ ইয়তে ইণ্টাৰনেট অন কৰি তই যি বস্তু বিচৰা তাকে ওলাব পাৰবি মই ক্লাছ এইটত পাছ কৰা মাকচিত খান আৰু ভাইয়ে লুকে ধোৱা মাটিৰ কাগজ গিলা খান তাতে বিচাৰিলে মই পাম না এইখানেই তো মোৰ জন্ম হোৱা ঘৰ সৰুৰ পৰা খেলা ধূলা কৰি ডাঙৰ হোৱা সেইখানেই তো চোতাল ও বাবা পটাখান দাঙিলে যে দেখা পায় সেইখানেই তো মোৰ বিচনা এই গোটাইগিলা বস্তুৰ লগত তোমাৰ সৰুৰ পৰাই চিনাকি আৰু এই চিনাকি বস্তুগিলাৰ ওচৰত ঘূৰি আহ কাৰ মানুহগিলা আলোচনা কৰিব লাগে কি হ'ল ঐ খাপলা আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো ড্ৰেগন নিউজ হিমালয়ান নিম ফেচ ৱাছ Scalp Plus Shampoo, Neroleg Suraksha, Idea 4G, Bestest Pressure Cooker, Airtel, India's First Open Network, Vivel Soap, Kiss Miss Belletalo, Hokti Haliyaru Pusta Horirar Babe, Ayuruin Nutri-Grain, Everyday Masala Fusion, Sunfresh Dairy Whitener, Cycle Pure Agarbatti, Aru, Super Vesmol 33 Case Kala, Surakshit Kale Mere Bal, Vesmol Ne Kya Kamal.